নমস্কাৰ বন্ধুসকল, মই আপোনালোকক ৱাটাৰ কেণ্ডেল লাইট কেনেকৈ বনাই দেখুৱাম। ইয়াৰ কাৰণে মই এটা বাটি ব্যৱহাৰ কৰিছোঁ। বাটিটোত মই এনেকৈ পানীখিনি ঢালি লৈছোঁ। আপোনালোকে বাটিৰ সলনি গ্লাছতো বনাব পাৰে, চিচাৰ গ্লাছত। আৰু গ্লাছটো যদি আপোনালোকৰ বগা হয় নহয় বা বাটিটো যদি বনায়, বাটিটো যদি বগা হয় তাত আপোনালোকে ৰঙৰ কাৰণে ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে। যিহেতু মোৰ বাটিটো নীলা আছিলে সেইকাৰণে মই কোনো ধৰণৰ ৰং ব্যৱহাৰ কৰা নাই। কোনো ধৰণৰ ৰং ব্যৱহাৰ নকৰাকৈ মই বনাইছোঁ। আৰু মই পানীৰ ওপৰত আপোনালোকে দেখিছে মই তেল ব্যৱহাৰ কৰিছোঁ। তেলটো মই মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ভেজিটেবল অইল ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই এখন প্লাষ্টিক ব্যৱহাৰ কৰিছোঁ। যিকোনো সাধাৰণ প্লাষ্টিক হয়, তাৰ ওপৰত মই এটা চাৰ্কেল বনাই লৈছোঁ মোৰ সুবিধাৰ কাৰণে। আপোনালোকে দেখিছে মই ভিডিঅ'ত কৰা কামখিনি। আৰু মই চাৰ্কেলটো ভালকৈ কেঁচিৰে কাটি লৈছোঁ। এনেকৈ আপোনালোকেও কাটি ল'ব। মই এই কেণ্ডেলটো মই খুব ভাল পাওঁ। দেৱালীত মই প্ৰায়ে এই কেণ্ডেলটো বনাওঁ। আৰু তেল আপোনালোকে যিমানে বেছিকৈ দিব সিমানে বেছি সময় কেণ্ডেলডাল জ্বলি থাকে। মই যিটো চাৰ্কেল আছিলে, প্লাষ্টিক চাৰ্কেলটোত ফুটা কৰি এডাল শলিতা ব্যৱহাৰ কৰিছোঁ। চাকিত যিডাল শলিতা ব্যৱহাৰ কৰা হয় সেইডালেই ব্যৱহাৰ কৰিছোঁ। কৰি পেলাই মই প্লাষ্টিকডোখৰ তেলৰ ওপৰত দি দিছোঁ। ভিডিঅ'ত যিদৰে মই দেখুওৱা হৈছে আপোনালোকে তেনেকৈয়ে কৰিব পাৰে। কৰি পেলাই আপোনালোকে এনেকৈ শলিতাডাল জ্বলাই দিব। বন্ধুসকল, মোৰ এই কেণ্ডেলটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিছে লাইক কৰি দিব। আৰু এতিয়া মই গ্লাছত বনাম। গ্লাছটো মই এটা বগা চিচাৰ গ্লাছ ব্যৱহাৰ কৰিছোঁ। তাতে মই কিছুমান মণি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো আপোনালোকৰ পচন্দৰ মণি ব্যৱহাৰ কৰিব পাৰে। আৰু তাতে মই কেইটামান মাৰ্বল ব্যৱহাৰ কৰিছোঁ। মোৰ ওচৰত কেইটামান মাৰ্বল আছিল, সেইকেইটা মই ইয়াতে ব্যৱহাৰ কৰিছোঁ ডেক'ৰেশ্যনৰ কাৰণে। আৰু আগৰ দৰেই মই ইয়াতে পানী ঢালি পেলাই ওপৰত তেল দি পেলাই মই এইটো প্ৰচেছ কৰিছোঁ। আগৰ প্ৰচেছটোৱে হয়, খালি মই এইবাৰ গ্লাছত বনাইছোঁ। এনেকৈ মিঠাতেল দি পেলাই তাৰ ওপৰত আগতে যেনেকৈ মই এটা প্লাষ্টিকৰ চাৰ্কেল বনাইছোঁ, এইবাৰো মই বনাই পেলাই তাতে শলিতাডাল ভৰাই পেলাই আগৰ নিয়মমতে মই এইবাৰৰ কেণ্ডেলডাল বনাই পেলাই এনেকৈ জ্বলাই দিছোঁ। বন্ধুসকল, আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, যাতে আপোনালোকৰ বন্ধুসকলেও এই ৱাটাৰ কেণ্ডেল লাইটটো বনাব পাৰে।